এইও বৰ কচু নহয় জানো, ইফাল সিফাল কৰি থাকে। চ' তাৰ মাজতে মই আজি আপোনালোকক ফেব্ৰিক পণ্ডিতৰ এটা মানে ফেব্ৰিক পণ্ডিতত মই বজাৰ কৰিছিলোঁ। ফেব্ৰিক পণ্ডিতৰ মই হেৰি এটা লৈছিলোঁ, কাপোৰ 5 মিটাৰ লৈছিলোঁ। তাকে আপোনাক ৰিভিউ দেখাবলৈ লৈছোঁ। ভাবিছে চাগে এইটো কেলে লৈ আছোঁ, ইয়াৰ কাৰণে এইটো ভাঙি দিবহি পেলাই পেলাই, সেইটো কাৰণে লগত লৈ ফুৰিছোঁ। চ' কেনেকৈ পালোঁ আহক চাই থাকোঁ। আসসালামু আলাইকুম এভরিওয়ান এন্ড ওয়েলকাম ব্যাক টু মাই চ্যানেল। সো এইটো মই ভিডিওটো আগতে কৰি থৈছিলোঁ, রেকর্ড মানে আওয়াজটো রেকর্ড পিছতহে কৰিছোঁ। ফেব্রিক পণ্ডিত আপোনালোকে দেখিছেই চাগে, ইয়াৰ ওপৰত প্ৰিন্ট কৰাই আছে, ইয়াৰ ওপৰতে মই আজি এই ভিডিওটো কৰিছোঁ। আপোনালোকেও যদি ল'ব বিচাৰে তেন্তে ল'ব পাৰে। আহকচোন ইয়াৰ কেনেকৈ পালোঁ চাওঁ। মই 5 মিটাৰ কাপোৰ অৰ্ডাৰ দিছিলোঁ, 85K per meter পৰিছে। কিবা অফাৰ আছিলে বুলি কৈ মানে কিবা অফাৰ আছিলে, তো 85K মই পাই গ'লোঁ। চ' 5 মিটাৰ অৰ্ডাৰ দিলোঁ। কেনেকুৱা হয় চাবলৈহে মই হেৰি কৰিছিলোঁ, কিন্তু কাপোৰটো বৰ ধুনীয়া কাপোৰ আহিলে। মই এহাতেৰে দেখুৱাবলৈ দিগদাৰ হৈছে, মই চেষ্টা কৰিছোঁ দেখুৱাবলৈ। দেখিছেনে কাপোৰটো বৰ ধুনীয়া, শ্বাইনিং এটা আছে কাপোৰটোত। চ' মই কিন্তু ভাল পাইছোঁ কাপোৰটো। আপোনালোকে যিকোনো ড্ৰেছ ইয়াৰ পৰা চিলাব পাৰে, চালোৱাৰ চুট চিলাব পাৰে, স্কাৰ্ট চিলাব পাৰে। ভাল কাপোৰটো, বৰ ধুনীয়া। পিচ কালাৰ হয়, ফ্ৰেঞ্চ ক্ৰেপ বুলি কয় এইটো কাপোৰ। তো অভাৰঅল মই বহুত হেপী, ভয় খাই আছিলোঁ কেনেকুৱা আহে বা, কিন্তু বহুত ধুনীয়া কাপোৰ আহিলে। ফেব্ৰিক পণ্ডিতৰ কাৰণে এটা লাইক। তো আপোনালোকে ইয়াৰ পৰা ল'ব পাৰে। কিবা টেগ এটা লগাই দিছে ইয়াতে, এইটো ফ্ৰেঞ্চ ক্ৰেপ, এইখিনি আৰু ডিটেইলখিনি লিখা আছে ইয়াতে। তো ক'বলৈ গ'লে মই বহুত হেপী। ল'ব পাৰে ফেব্ৰিক পণ্ডিতৰ পৰা, খালি ইয়াৰ এটা প্ৰব্লেম আছে, প্ৰব্লেম বুলি ক'ব নোৱাৰি, এইটো কাপোৰটো খালি ৰিটাৰ্ণ পলিচি নাই ইয়াত। এক্সচেঞ্জ হ'ব, এক্সচেঞ্জ যদি ইয়াত কিবা ডিফেক্ট থাকে বা আপোনালোকে ধৰি লওক 4 মিটাৰ দিছে, 5 মিটাৰ আহি চৰি 5 মিটাৰ অৰ্ডাৰ দিছে, 4 মিটাৰ আহিছে, কমকৈ আহিছে, তেতিয়া মানে সিহঁতি এক্সচেঞ্জ কৰাই দিব, কিন্তু ৰিটাৰ্ণ পলিচি নাই।